আপোনালোকৰ চুলিখিনি কম বয়সতে পকিবলৈ ধৰিছে নেকি? আপোনালোকে আপোনালোকৰ নিজৰ নিজৰ চুলিখিনি কলা কৰিব বিচাৰিছে নেকি? আপোনালোকৰ মেডিকেল ইছ্যু বা মেডিকেল কণ্ডিশ্যনৰ কাৰণে আপোনালোকৰ চুলিখিনি পকি গৈছে নেকি? বা যদি আপোনালোকৰ এই কণ্ডিশ্যনটো হৈ আছে, তেতিয়াহ'লে মোৰ এই ভিডিঅ'টো আপোনালোকৰ কাৰণে একদম বেষ্ট হ'ব। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই গ'লে ইয়াৰ এটা চলিউশ্যন পাব। হাই ফ্ৰেণ্ডছ, আপোনালোক সকলোকে অসমীয়া সঞ্জাৱ চেনেলৰ এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোক সকলো ভালে কুশলে আছে। আজি মই আপোনালোকলৈ লৈ আহিছোঁ এটা হেয়াৰ অইল, যিটো হেয়াৰ অইল লগালে আপোনালোকৰ যদি কম বয়সতে চুলি পকিবলৈ ধৰিছে, পকা চুলি আপোনালোকে কলা কৰিবলৈ বিচাৰিছে, তেতিয়াহ'লে মোৰ এই ভিডিঅ'টো আপোনালোকৰ কাৰণে একদম বেষ্ট হ'ব। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই গ'লে আপোনালোকে আপোনালোকৰ নিজৰ নিজৰ চুলিখিনি কলা কৰিব পাৰিব। তাৰ আগতে আপোনালোকে মোৰ অসমীয়া হাউছৱাইফ চেনেলটো এবাৰ ছাবস্ক্ৰাইব কৰি ল'ব। মোৰ চেনেলটোৰ নাম হ'ল অসমীয়া হাউছৱাইফ। মোৰ এই অসমীয়া হাউছৱাইফ চেনেলৰ এটা ধুনীয়া ফেমিলি আছে, মোৰ এই বিউটিফুল ফেমিলিতে। মোৰ এই অসমীয়া হাউছৱাইফ চেনেলত যিবিলাক হোম ৰেমেডি দেখুৱাই থাকোঁ, সেইবিলাক তেওঁলোকে ইউজ কৰি বহুত সুখী। গতিকে আপোনালোকেও সুখী হ'বলৈ মোৰ অসমীয়া হাউছৱাইফ চেনেলটো এবাৰ ছাবস্ক্ৰাইব কৰি ল'ব। ছাবস্ক্ৰাইব কৰিলে মোৰ এই অসমীয়া হাউছৱাইফ বিউটিফুল ফেমিলিটোৰ আপোনালোকেও এজন সদস্য হ'ব পাৰিব। গতিকে অসমীয়া হাউছৱাইফ চেনেলটো আপোনালোকে এবাৰ ছাবস্ক্ৰাইব কৰি ল'ব। আৰু আপোনালোকে যদি মোৰ এই ভিডিঅ'টো ফেচবুকত চাই আছে, মোৰ এটা ফেচবুক পেজো আছে, আপোনালোকে ফেচবুকত গৈ মোৰ অসমীয়া হাউছৱাইফ ফেচবুক পেজটো ফলো কৰি ল'ব। এই হেয়াৰ অইলটো নেচাৰেল বস্তুৱে বনোৱা, নেচাৰেল যিবিলাক আমাৰ নিজৰ ঘৰৰ পাকঘৰৰ বস্তু, আমাৰ পাকঘৰখনত থকা কিছুমান সৰু সৰু বস্তু মিক্স কৰি মই এই হেয়াৰ অইলটো বনাম। আপোনালোকে ভিডিঅ'টো চালে কি বস্তুনো মিক্স কৰোঁ সেইটো গম পাব। যিটো হেয়াৰ অইল লগালে আপোনালোকৰ পকা চুলি কলা হ'ব। যাৰ যাৰ চুলি পকিছে, আপোনালোকে যদি আপোনালোকৰ পকা চুলি ঢাকিবলৈ কেমিকেলযুক্ত প্ৰডাক্ট ব্যৱহাৰ কৰিবলৈ ভয় কৰিছে বা কেমিকেলযুক্ত হেয়াৰ কালাৰ ব্যৱহাৰ কৰিবলৈ আপোনালোকে ভয় কৰিছে, ভয় কৰাটো স্বাভাৱিক। কাৰণ কেমিকেলযুক্ত প্ৰডাক্ট কিছুমান মানুহক চুট নকৰে। কিছুমান মানুহে যদি কেমিকেলযুক্ত প্ৰডাক্ট, কেমিকেলযুক্ত অইল বা হেয়াৰ কালাৰ যদি চুলিত লগাই দিয়ে, তেতিয়াহ'লে তেওঁলোকৰ এলাৰ্জি হয়। এলাৰ্জিৰ কাৰণে ভয় থাকে কেমিকেলযুক্ত প্ৰডাক্ট। যিসকলৰ কম বয়সতে চুলি পকিছে, আপোনালোকে যদি নেচাৰেলি ট্ৰিটমেণ্ট কৰি আপোনালোকৰ চুলিখিনি কলা কৰিব বিচাৰিছে, তেতিয়াহ'লে আজিৰ মোৰ এই ভিডিঅ'টো মাত্ৰ আপোনালোকৰ বাবে। আজিৰ যিটো অইল মই বনাই দেখুৱাম, সেইটো আপোনালোকে মেডিচিনৰ দৰে ব্যৱহাৰ কৰিব। যদি মই দেখুৱাৰ দৰে আপোনালোকে এইটো ব্যৱহাৰ কৰে, তেতিয়াহ'লে আপোনালোকে ডেফিনেটলি এটা ভাল ৰিজাল্ট পাবই। আপোনালোকৰ চাগে মোৰ কথা বিশ্বাস হোৱা নাই নহয় জানো? যদি বিশ্বাস হোৱা নাই, তেতিয়াহ'লে আপোনালোকে এই মোৰ লগতে তেলটো বনাওক, লগাওক আৰু টেষ্ট কৰক। আপোনালোকে বনাবলৈ কোনো সমস্যাৰো সন্মুখীন নহয়, বনাবলৈ লগাবলৈ আপোনালোকৰ একো সমস্যাৰ সন্মুখীন নহয়। গতিকে বনাব পাৰিব, লগাব পাৰিব আৰু এটা ভাল ৰিজাল্ট পাব পাৰিব আপোনালোকে। কিছুমানৰ এনেকুৱা দেখা যায় একদম কলেজ লাইফতে তেওঁলোকৰ চুলিখিনি পকে। তেওঁলোকৰ ঘৰৰ কিন্তু কাৰো চুলি পকা নাই, তেওঁতকৈ ডাঙৰসকলেও পকা নাই, কিন্তু তেওঁ পকিছে। তাৰ কাৰণে আপোনালোকৰ কাৰণে মই এই চলিউশ্যনটো লৈ আহিছোঁ, এটা তেল বনাই দেখুৱাম আপোনালোকক। আজি মই তেলটো বনাওঁতে যিকেইটা বস্তু মই ইউজ কৰিম, সেই বস্তুকেইটা দেখি আপোনালোকে নিজেই ভাবিব যে হয় এই গোটেইকেইটা বস্তু দেখোন আমাৰ নিজৰ চুলিৰ কাৰণে ভালেই। যিসকলৰ কম বয়সতে চুলি পকিছে তেওঁলোকৰ কাৰণে, আৰু যিসকলে চুলিখিনি কলা কৰিব বিচাৰিছে তেওঁলোকৰ কাৰণে। আৰু 60-70 এইজৰ যদি মানুহে আহি পেলাই কয় যে মোৰ আপুনি কি তেল দিলে, এই তেলটো লগাই দেখোন আমাৰ চুলি পকা কমা নাই, তেতিয়াহ'লে বহুত বহুত চৰি আপোনালোকৰ কাৰণে। কাৰণ 60-70 এইজৰ মানুহৰ কাৰণে এই তেলটো নহয়, আপোনালোকৰ এইটো নেচাৰেলি, এইটো বয়সত আহিবই। যিসকলৰ কম বয়সত চুলি পকিছে তেওঁলোকৰ কাৰণে এই তেলটো। আহক বন্ধু বান্ধৱীসকল, চাওকচোন মই কেনেকৈ এই তেলটো বনাওঁ। কেৰাহী এখন পাতি দিলোঁ, তাৰপাছত মই ল'লোঁ এইটো নাৰিকল তেলৰ বটল। এতিয়া মই ল'লোঁ নাৰিকল তেল 50 গ্ৰাম। অকণমান গৰম হ'ব লাগিব কম ফ্লেমত। গৰম হোৱাৰ পাছত মই ইয়াত কেইটামান বস্তু মিক্স কৰিম, কি বস্তু মিক্স কৰিম দেখুৱাই যাম। এইখিনি লৈছোঁ মই আমলখি, মই ঘৰতে এনেকৈ শুকুৱাই থৈছিলোঁ আমলখি, নিমখ নিদিয়াকৈ শুকুৱায়া, কাটি পেলাই শুকুৱাই থোৱা। ইয়াৰে মই এই হাতৰ মুঠিয়ে এমুঠিত যিমানখিনি আহে সিমানখিনিয়ে দিছোঁ। এইটো মনত ৰাখিব, নাৰিকল তেলটো গৰম হোৱাৰ পাছত আমলখিখিনি দিব। দিয়াৰ পাছত 2-3 মিনিট ৰখিব, ৰখাৰ পিছত নেক্সট যিটো ইনগ্ৰিডিয়েণ্টছ সেইটো দিব লাগিব। আপোনালোকে এইটো শুকান আমলখি ব্যৱহাৰ কৰিব, কাৰণ শুকান আমলখি যদি দি পেলাই আপোনালোকে তেলটো বনাই বহুত দিনলৈ ষ্ট'ৰ কৰি ৰাখিব পাৰিব। আমলখি দিয়া 2-3 মিনিট হৈ গ'ল, এতিয়া মই দিম এইকেইটা চাহপাত।
চাহপাত দিয়াৰ পাছত আপোনালোকে লাহে লাহে অকণমান লৰাই দিব। লৰাই দি পেলাই 2-3 মিনিট ৰাখি দিব। খুব কম ফ্লেমত বনাব। এতিয়া মই দিম এইকেইটা নৰসিংহৰ পাত। এই নৰসিংহ পাতকেইটা মই ৰাতিপুৱা ধুই কৰি ৰ'দত শুকুৱাই থৈছিলোঁ। আৰু আপোনালোকে কেঁচাকৈও দিব পাৰিব। কেঁচাকৈ দিলে তেলত যদি কেঁচাকৈ দিয়ে অকণমান চট চট শব্দ হ'ব, সেইটো কাৰণে মই শুকান কৰি লৈছিলোঁ। এনেকৈ অকণমান মোহাৰি ছিঙি ইয়াতে দি দিম। নৰসিংহ পাতটো আমাৰ চুলিৰ কাৰণে বহুত ভাল হয়, চুলি সৰা পকা সকলোৰে কাৰণে ভাল। ইয়াৰ পাছত দিব লাগিব আৰু এটা বস্তু, সেইটো আমাৰ চুলিৰ কাৰণে ভাল আমি সকলোৱে জানো, এইটো হ'ল তিল। এইকেইটা মই তিল দিম, তিলো এনেকৈ এচামুচ তিল দি লৰাব। তিলে আমাৰ চুলিখিনি কলা কৰাত সহায় কৰিব, পকা চুলি কলা কৰিব। তাৰপাছত মই এইকেইটা লৈছোঁ, আধা চামুচ মই লৈছোঁ ইয়াক কালজিৰা। তেলৰ হিচাপ মতে মই লৈছোঁ, মই তেলটো 50 গ্ৰাম দিছোঁ, সেইকাৰণে বস্তুবিলাকো মই জোখমতে দিছোঁ। আপোনালোকে যদি তেল 100 গ্ৰাম লয় তেতিয়াহ'লে বেছিকৈ বনাই থওঁ বুলি ভাবে, তেতিয়াহ'লে আপোনালোকে মই যিমান লৈছোঁ তাৰ ডাবল ডাবল ল'ব লাগিব। গোটেইকেইটা বস্তু এইদৰে মিক্স কৰি ল'লোঁ। এতিয়া মই 10 মিনিটৰ কাৰণে খুব কম জুইত এনেকৈ দি থ'ম। 15 মিনিট হৈ গ'ল। 15 মিনিটৰ পাছত মই ফ্লেমটো অফ কৰি দিলোঁ। অফ কৰি দিয়াৰ পাছত মই এতিয়া তেলটো ঠাণ্ডা হ'বলৈ দিম। ঠাণ্ডা হোৱাৰ পাছত মই চেকি ল'ম। চেকি লোৱাৰ পাছত মই আপোনালোকক এই তেলটো কেনেকৈ লগাব লাগে, লগোৱা পদ্ধতিটো আপোনালোকক জনাম। এইখিনি মই এতিয়া চেকি ল'ম। এখন চেকনি ল'লোঁ আৰু লগতে এটা চিচাৰৰ বটল ল'লোঁ। চিচাৰ বটল হ'লে ভাল হয়, এয়াৰ টাইট বটল হ'ব লাগে, তেতিয়া বেছি ভাল হয় ষ্ট'ৰ কৰি ৰাখিবলৈ। এইটো তেলটো মই চাকি ল'লোঁ, চেকনি এখনে চাকি ল'লোঁ। ইয়াৰ কালাৰটো দেখিছে, নাৰিকল তেল বগা আছিলে, বগা নাৰিকল তেলটো কেনেকুৱা ক'লা হৈ গৈছে। এইটো তেল যদি আপোনালোকে চুলিত সানে তেতিয়াহ'লে চুলি, পকা চুলি ক'লা হোৱাটো একেবাৰে নিশ্চিত। আপোনালোকে বনাই পেলাই লগাই চাব, যাৰ যাৰ কম বয়সতে চুলি পকিছে তেওঁলোকৰ চুলি ক'লা হ'বই। দেখিলে বন্ধু বান্ধৱীসকল মই তেলটো কেনেধৰণে বনালোঁ আপোনালোকৰ কাৰণে। এই তেলটো লগাব, আপোনালোকৰ যদি কম বয়সতে চুলি পকিছে তেতিয়াহ'লে এই সমস্যাটো আপোনালোকৰ সমাধান হ'ব। তিলটো আমাৰ হেয়াৰ ফলিকলৰ কাৰণে বহুত ভাল হয়, হেয়াৰখিনি ষ্ট্ৰং কৰি ৰাখে আমাৰ। আৰু ইয়াত ব্যৱহাৰ কৰিছোঁ মই আমলখি। আমলখিখিনি আমাৰ চুলিৰ কাৰণে এটা ভাল আহাৰ। ধৰি লওক আমলখি আমাৰ চুলিৰ আহাৰ, আমি যেনেকৈ আহাৰ খাওঁ আমাৰ বডিটো ষ্ট্ৰং কৰিবৰ কাৰণে, চুলিত যদি আপোনালোকে আমলখিৰ তেল লগায় বা আমলখিৰ ৰস লগায় চুলিখিনিয়ে এটা ভাল আহাৰ পায়। আৰু নৰসিংহৰ পাত আমাৰ চুলিৰ কাৰণে বহুতেই ভাল হয়। নৰসিংহৰ পাত যদি ৰাতিপুৱা আপোনালোকে খালী পেটত 4-5টাকৈ খায় তেতিয়াহ'লেও আপোনালোকৰ চুলি পকা কম হ'ব আৰু চুলি কলা কৰাত সহায়ক হ'ব। আৰু দেখিলে আপোনালোকে কিমান ধুনীয়া ধুনীয়া পাৱাৰফুল বস্তু মই এই তেলটোত ব্যৱহাৰ কৰি তেলটো বনাইছোঁ। কম বয়সতে যদি চুলি পকিছে সেই চুলিখিনি কলা কৰিবৰ কাৰণে এইদৰে তেল বনাই এই পাৱাৰফুল তেলটো আপোনালোকে ব্যৱহাৰ কৰিব পাৰে। যিকেইটা বস্তু ইউজ কৰিছোঁ বহুতেই পাৱাৰফুল। গোটেইকেইটা বস্তু একেলগে মিক্স কৰি যেতিয়া এটা তেল বনাওঁ তেতিয়া আৰু বেছিয়ে পাৱাৰফুল হৈ যায়। আৰু কেনেকৈ বনালোঁ দেখিলে, গোটেইকেইটা বস্তু মিক্স কৰি পেলাই কম জুইত, একদম কম জুইত, কম ফ্লেমত 10-15 মিনিট আপোনালোকে গৰম কৰি থাকিব লাগিব। তাৰপাছত আপোনালোকে এটা বটললৈ চেকি ল'লে। বটললৈ চেকি লোৱাৰ পাছত আপোনালোকে কেনেকৈ লগাব তাৰো নিয়ম আছে। আপোনালোকে যেতিয়া লগাব তেতিয়া আপোনালোকে ৰ'দত তেলটো দি থ'ব। ৰ'দত তেলটো দি থোৱাৰ পাছত যেতিয়া অকণমান কুহুমীয়া হ'ব তেতিয়া আনি পেলাই তেলটো আপোনালোকে ধুনীয়াকৈ গুৰিত লগাব, চুলিৰ গুৰিত। চুলিৰ গুৰিটোত লাহে লাহে মাছাজ কৰি কৰি লগাই থৈ দিব। এইদৰে প্ৰথম অৱস্থাত আপোনালোকে প্ৰতিদিনেই সেই তেলটো লগাব। প্ৰথম সপ্তাহত আপোনালোকে প্ৰতিদিনে লগাওক, দ্বিতীয় সপ্তাহত এদিন এৰি এদিন লগাওক, লাহে লাহে আপোনালোকে কমাই আনিব। কিব লাহে লাহে আপোনালোকৰ এই পকা চুলিৰ সমস্যাটো কমি গৈছে। এইদৰে আপোনালোকে লগাই থাকিব, যেতিয়া আপোনালোকৰ সমস্যাটো সমাধান হ'ব তেতিয়া আপোনালোকে যেতিয়াই মন যায় তেতিয়াই লগাব, কোনো ধৰা বন্ধা সময় নাই। গতিকে আপোনালোকে ভিডিঅ'টো চাই নিশ্চয় ভাল পালে। যদি ভাল পালে তেতিয়াহ'লে মোৰ অসমীয়া হাউজৱাইফ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। নতুন এটা ভিডিঅ'ৰ সৈতে আপোনালোকৰ মাজলৈ আকৌ আহি আছোঁ। তেতিয়ালৈকে নমস্কাৰ, আজিলৈ আহক।